72 সংখ্যক গুৱাহাটী বিহু সন্মিলনী ঘোষণা হল 23 বৰ্ষৰ বিহু সন্মিলনীৰ ফলাফল। প্ৰতীক্ষা ৰাণী বৰগোহাঁই শিৰত জিলিকিল লতাশিল বিহু সম্ৰাজ্ঞীৰ খিতাপ। ঐতিহ্যমণ্ডিত লতাশিল বিহু 2023 বৰ্ষৰ বিহু সম্ৰাজ্ঞীৰ খিতাপ অৰ্জন কৰিলে কাহিলীপাৰাৰ প্ৰতীক্ষা ৰাণী বৰগোহাঁয়ে। বহু প্ৰতীক্ষিত বিহু সম্ৰাজ্ঞী প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিছিল 7গৰাকীকৈ বিহুৱতীয়ে। 7গৰাকী বিহুৱতীক পিছ পেলাই বিহু সম্ৰাজ্ঞী খিতাপ দখল কৰিলে প্ৰতীক্ষা ৰাণী বৰগোহাঁয়ে। বিহু ৰাণী খিতাপ দখল বননী গগৈৰ। প্ৰথমতে অসমৰ সকলোলৈ অসমীয়া নৱবৰ্ষৰ লগতে ৰঙালী বিহু শুভেচ্ছা জনালোঁ আৰু সকলো নাচনীৰে লতাশিল মঞ্চত এটা খিতাপ পাবলৈ সকলোৰে সপোন থাকে, মোৰো আছিল। আজি এইটো সক্ষম হ'লোঁ, মই বহুত বহুত সুখী হৈছোঁ। মা দেউতা লগতে মোৰ বিহুৱা দলটো, বদাপানী বিহু দল, তেওঁলোকলৈ বহুত বহুত ধন্যবাদ জনাইছোঁ। তেওঁলোকৰ অবিহনে এয়া সক্ষম নহ'লহেঁতেন মোৰ কাৰণে। তেওঁলোকলৈ বহুত ধন্যবাদ জনাইছোঁ। শ্ৰেষ্ঠ বিহু কুঁৱৰীৰ খিতাপ দখল অনন্যা গগৈ। সোমবাৰে অনুষ্ঠিত হৈছিল গুৱাহাটী বিহু সন্মিলনৰ বহু প্ৰতীক্ষিত লতাশিল বিহু প্ৰতিযোগিতাখনি। বিহু সম্ৰাজ্ঞীৰ খিতাপ লাভ কৰা কাহিলীপাৰাৰ প্ৰতীক্ষা ৰাণীক এটা চলন্ত ৰূপৰ মুকুট, এটা স্থায়ী মুকুট, বিহু সম্ৰাজ্ঞীৰ দণ্ড, 1,00,000 টকা, 10 গ্ৰাম সোণৰ মুদ্ৰা, এটি ট্ৰফি, এটি ফ্ৰিজ, এটি ৱাশ্বিং মেচিন, এটি টিভি আগবঢ়োৱাৰ লগতে নেম কেয়াৰ হস্পিটেলৰ তৰফৰ পৰাও এটি ট্ৰফি আগবঢ়োৱা হয়। বিহুৱাক ধন্যবাদ জ্ঞাপন কৰি মনৰ ভাৱ প্ৰকাশ কৰিলে প্ৰতীক্ষাই। বুজাব নোৱাৰোঁ, বিহুৱতী হোৱাৰ পৰা এটাই সপোন থাকে যে বিহু সম্ৰাজ্ঞী। তাৰপিছত এই ফলটো পাইছোঁ আৰু বিশেষকৈ মোৰ বিহুৱাসকলক বিশেষ ধন্যবাদ। তেওঁলোকে মোৰ লগত বহুত কষ্ট কৰিছে, তেওঁলোকক মোৰ ফালৰ পৰা বহুত ধন্যবাদ। প্ৰত্যেকবাৰে এটা মনত হেঁপাহ পুহি ৰাখোঁ যে এইবছৰ হ'ম, কিন্তু চেষ্টাৰ অসাধ্য একো নাই। সেইটো আজি ফল দিলে, চেষ্টাৰ ফলত এটা সন্মান পালোঁ, তাৰ বাবে ধন্যবাদ। আৰু তেওঁলোকে মোক বহুতখিনি সহায় কৰিছে, তেওঁলোক নথকালে হয়তো এইটো পৰ্যায় মই নাপালোঁহেঁতেন। আনহাতে বিহুৰাণীৰ খিতাপ লাভ কৰিলে বনানী গগৈয়ে। বনানীয়ে লাভ কৰিছে চলন্ত ৰূপৰ মুকুট, মানপত্ৰ, এটি ট্ৰফি, 51,000 টকা, 5 গ্ৰামৰ সোণৰ মুদ্ৰা। লতাশিল মঞ্চত খিতাপ অৰ্জন কৰি সপোন পূৰ হ'ল বুলি মন্তব্য বনানী গগৈয়ে কৰিলে। ইফালে বিহু কৰি খিতাপ লাভ কৰিলে লখিমপুৰৰ অনন্যা ফুকনে। মুকুট, মানপত্ৰ, ট্ৰফি, 31,000 টকা, 5 গ্ৰাম সোণৰ মুদ্ৰা, VIP চুটকেচ প্ৰদান কৰা হয় অনন্যা ফুকনক। খুবেই ভাল লাগিছে, ইমানেই ভাল লাগিছে, মই নাৰ্ভাছ ফিল কৰি গৈছোগৈ। আৰু বাকী যোনেও আজি এই নিউজ চেনেলকেইটা চাই আছে, তেওঁলোক সকলোলৈকে মোৰ তৰফৰ পৰা ৰঙালী বিহু শুভেচ্ছা, লগতে নৱবৰ্ষ উলগ জনালোঁ। সকলো ৰাইজে যেন মোক যেন আশীৰ্বাদ কৰে, মই যাতে আৰু আগবাঢ়ি যাব পাৰোঁ, বিহু কুঁৱৰীৰ পৰা বিহু ৰাণী, বিহু ৰাণীৰ পৰা বিহু সম্ৰাজ্ঞী যেন সকলো খিতাপ অৰ্জন কৰিব পাৰোঁ। লগতে আৰুনো কি ক'ম, ধন্যবাদ সকলোলৈকে। নিউজ ডেস্ক ৰিপৰ্ট, আছাম টকছ।